আসাম জিকে বিদ্যাপীঠ ইউটিউব চেনেলত আপোনাক স্বাগতম জনাইছোঁ। বহুতে কমেণ্ট কৰি আছিলে যে 100টা কুৱেশ্যনৰ এটা মাৰাথন ক্লাছ লাগে। চ' আজি লৈ আহিছোঁ মাৰাথন ক্লাছৰ প্ৰথমটো ক্লাছ। আপোনালোকে চিন্তা কৰিব নালাগে, মডেল পেপাৰৰো ক্লাছ আহিব আগৰ নিচিনাকৈ। আৰু আজিৰ ভিডিঅ'ত টোটেল 100টা প্ৰশ্ন আছে আৰু মাৰ্কছ হৈছে 50 মাৰ্কছ। এটা প্ৰশ্নৰ প্ৰতি আধা মাৰ্ককৈ আছে 1/2। তো আপোনালোকে গোটেইখিনি এটেণ্ড কৰক আৰু নিজে কিমান মাৰ্কছৰ পাৰিলে সেইটো শেষত কমেণ্ট বক্সত জনাই দিব। আৰু মই যোৱা ভিডিঅ'ত আপোনালোকৰ বাবে এটা প্ৰশ্ন দিছিলোঁ, যাৰ শুদ্ধ উত্তৰ দিয়া প্ৰথম 10গৰাকীৰ নাম মই আজিৰ ভিডিঅ'ৰ শেষত জনাই দিম। আৰু আজিৰ ভিডিঅ'ৰ শেষত আপোনালোকৰ বাবে আৰু এটা প্ৰশ্ন থাকিব, যাৰ শুদ্ধ উত্তৰ দিয়া প্ৰথম 10গৰাকীৰ নাম মই আজিৰ নিচিনাকৈ অহা ভিডিঅ'ত ঘোষণা কৰি দিম। গতিকে বেছিকৈ পলম নকৰি আৰম্ভ কৰিছোঁ আজিৰ ভিডিঅ'। প্ৰথমটো প্ৰশ্ন সুধিছে, হু ৱাজ দ্য ফাৰ্ষ্ট প্ৰেছিডেণ্ট অফ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ? ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম সভাপতি কোন আছিলে? অপশ্যন দিছে দাদাভাই নেৰোজী, উমেশ চন্দ্ৰ বেনাৰ্জী, সুৰেন্দ্ৰনাথ বেনাৰ্জী নে গোপাল কৃষ্ণ গোখলে। ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন বি, উমেশ চন্দ্ৰ বেনাৰ্জী। উমেশ চন্দ্ৰ বেনাৰ্জী হৈছে ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথমগৰাকী সভাপতি। নেক্সট প্ৰশ্নটো সুধিছে, হু ৱাজ দ্য ফাৰ্ষ্ট আছামিজ টু বিকাম এ মেম্বাৰ অফ এ ভাইচৰয়ছ এক্সিকিউটিভ কাউন্সিল? ভাইচৰয়ৰ কাৰ্যবাহী পৰিষদৰ সদস্য হোৱা প্ৰথম অসমীয়াজন কোন? অপশ্যন দিছে গোপীনাথ বৰদলৈ, মণিৰাম দেৱান, বিষ্ণুৰাম মেধি নে সত্যেন্দ্ৰ প্ৰসন্ন সিনহা। অপশ্যন 4টাৰ পৰা ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন ডি, সত্যেন্দ্ৰ প্ৰসন্ন সিনহা। সত্যেন্দ্ৰ প্ৰসন্ন সিনহা হৈছে ভাইচৰয় কাৰ্যবাহী পৰিষদৰ সদস্য হোৱা প্ৰথমগৰাকী অসমীয়া ব্যক্তি। নেক্সট প্ৰশ্নটো দিছে, হুইচ আহোম কিং কনষ্ট্ৰাক্ট দ্য ফেমাছ তলাতল ঘৰ? কোন আহোম ৰজাই প্ৰসিদ্ধ তলাতল ঘৰ নিৰ্মাণ কৰিছিল? অপশ্যন দিছে ৰুদ্ৰসিংহ, প্ৰতাপ সিংহ, ৰাজেশ্বৰ সিংহ নে ৰঘুনাথ সিংহ। ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন এ, ৰুদ্ৰসিংহ। ৰুদ্ৰসিংহই যিটো বিখ্যাত তলাতল ঘৰ আছে সেইটো নিৰ্মাণ কৰিছিলে। নেক্সট প্ৰশ্ন, দ্য মিছন বসুন্ধৰা স্কিম ইজ ৰিলেটেড টু হুইচ ছেক্টৰ? মিছন বসুন্ধৰা আঁচনি কোন খণ্ডৰ সৈতে সম্পৰ্কিত? অপশ্যন দিছে হেল্থ ছেক্টৰ, জমি ৰাজহ আৰু ব্যৱস্থাপনা, শিক্ষা খণ্ড নে নিয়োগ সৃষ্টি, এমপ্লয়মেণ্ট জেনেৰেশ্যন। তো ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন বি, লেণ্ড ৰেভিনিউ এণ্ড মেনেজমেণ্ট। অৰ্থাৎ ভূমি ৰাজহ আৰু ব্যৱস্থাপনা, এই যিটো মিছন বসুন্ধৰা আছে তাৰ লগতে ৰিলেটেড। নেক্সট প্ৰশ্ন, ইয়াত দিছে, ইন হুইচ ইয়াৰ ৱাজ দ্য কেপিটেল অফ আছাম শিফটেড ফ্ৰম শ্বিলং টু দিছপুৰ? কোন বছৰত অসমৰ ৰাজধানী শ্বিলঙৰ পৰা দিছপুৰলৈ স্থানান্তৰ কৰা হৈছিল? অপশ্যন 1970, 1972, 1973 নে 1980। ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন চি, 1973। 1973 চনত অসমৰ ৰাজধানী শ্বিলঙৰ পৰা দিছপুৰলৈ স্থানান্তৰ কৰা হৈছিলে। নেক্সট প্ৰশ্ন, হু ৱাজ দ্য ফাৰ্ষ্ট আছামিজ টু বিকাম এ মিনিষ্টাৰ অফ ইন দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া? ভাৰত চৰকাৰৰ মন্ত্ৰী হোৱা প্ৰথম অসমীয়াজন কোন? অপশ্যন দিছে বিশ্বনাথ মেধি, ফখৰুদ্দিন আলী আহমেদ, তৰুণৰাম ফুকন নে গোপীনাথ বৰদলৈ। প্ৰশ্নটো ভালকৈ পঢ়ি ল'ব। ইয়াত দিছে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া, প্ৰথম অসমীয়া ব্যক্তি যিয়ে ভাৰত চৰকাৰৰ ভিতৰত মন্ত্ৰী হৈছিলে। তো ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন বি, ফখৰুদ্দিন আলী আহমেদ। আৰু লগতে মনত ৰাখিব, ফখৰুদ্দিন আলী আহমেদ হৈছে একমাত্ৰ অসমীয়া ৰাষ্ট্ৰপতি, তেওঁ ৰাষ্ট্ৰপতিও হৈছিল। নেক্সট প্ৰশ্নটো সুধিছে, হু ৰোড দ্য বুক কথাগীতা? কথাগীতা গ্ৰন্থ কোনে লিখিছিল? অপশ্যন দিছে লক্ষ্মীনাথ বেজবৰুৱা, ভট্টদেৱ, মাধৱ কন্দলী নে বাণীকান্ত কাকতি। ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন বি, ভট্টদেৱ। ভট্টদেৱে কথাগীতা লিখিছিলে। নেক্সট প্ৰশ্নটো দিছে, হুইচ ইজ দ্য লাৰ্জেষ্ট ৰিভাৰ আইলেণ্ড ইন দ্য ৱৰ্ল্ড? বিশ্বৰ আটাইতকৈ ডাঙৰ নদীদ্বীপ কোনটো? অপশ্যন দিছে দিৱাৰদ্বীপ, মুন্নদ্বীপ, মাজুলী নে শ্ৰীৰংগম। তো ইয়াৰ সঠিক উত্তৰ হ'ব অপশ্যন চি, মাজুলী। মাজুলী হৈছে পৃথিৱীৰ আটাইতকৈ ডাঙৰ নদীদ্বীপ। নেক্সট প্ৰশ্নটো সুধিছে, দ্য বেটেল অফ ইটাখলি ৱাজ ফট বিটুইন হুইচ টু পাৱাৰ্ছ? ইটাখলি যুদ্ধ কোন দুটা শক্তিৰ মাজত হৈছিল? অপশ্যন দিছে আহোম আৰু ব্ৰিটিছ, আহোম আৰু মোগল, আহোম আৰু বাৰ্মী, আহোম আৰু মাৰাঠা। তো ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন বি, আহোম আৰু মোগল। আহোম আৰু মোগলৰ মাজতে যিটো বিখ্যাত ইটাখলি যুদ্ধ সেইটো সংঘটিত হৈছিলে। নেক্সট প্ৰশ্ন দিছে, হোৱাট ইজ দ্য ফুল ফৰ্ম অফ ASDMA? ASDMA সম্পূৰ্ণ ৰূপটো কি? অপশ্যনখিনি পঢ়ি ল'ব। ইয়াৰ পৰা সঠিক উত্তৰটো হ'ব অপশ্যন এ, আছাম ষ্টেট ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি। এই যিটো ASDMA আছে তাৰ ফুল ফৰ্মটো হৈছে আছাম ষ্টেট ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি। নেক্সট প্ৰশ্ন, হুইচ আহোম কিং ইজ ন'ন এজ বামুণী কোঁৱৰ? কোন আহোম ৰজাক বামুণী কোঁৱৰ বুলি জনা যায়? অপশ্যন দিছে চুডাংফা, চুকাফা, চুহুংমুং নে চুতামলা। তো ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন এ, চুডাংফা। চুডাংফাক বামুণী কোঁৱৰ হিচাপে জনা যায়। এইবিলাক প্ৰশ্ন মই অলৰেডি ৰিভিজন ক্লাছত কৰাই থৈছোঁ। নেক্সট প্ৰশ্ন, দ্য মোহাম্মদীয়া ৰিবেলিয়ন টুক প্লেচ ডিউৰিং দ্য ৰেইন অফ হুইচ আহোম কিং?
মোৱামৰীয়া বিদ্ৰোহ কোন আহোম ৰজাৰ শাসনকালত সময়ত হৈছিল অপশ্যন দিছে ৰাজেশ্বৰ সিংহ লক্ষ্মী সিংহ ৰুদ্ৰ সিংহ নে প্ৰতাপ সিংহ তো ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন বি লক্ষ্মী সিংহ লক্ষ্মী সিংহৰ দিনতেই যিটো মোৱামৰীয়া বিদ্ৰোহ সেইটো আৰম্ভ হৈছিলে নেক্সট প্ৰশ্ন দিছে দ্য ধলাশদিয়া ব্ৰিজ ইজ অফিচিয়েলি নেমড আফটাৰ হোম ধলাশদিয়া দলঙৰ চৰকাৰী নাম কাক উৎসৰ্গা কৰি দিয়া হৈছে অপশ্যন দিছে ভূপেন হাজৰিকা গোপীনাথ বৰদলৈ কনকলতা বৰুৱা নে লাচিত বৰফুকন সঠিক উত্তৰটো হ'ব অপশ্যন এ ভূপেন হাজৰিকা ডক্টৰ ভূপেন হাজৰিকাৰ নামতে এই যিটো ধলাশদি দলং আছে সেইটো উৎসৰ্গা কৰা হৈছে নেক্সট প্ৰশ্ন দ্য বেটেল অফ আলাবৈ ৱাজ ফট বিটুইন হুইচ টু পাৱাৰ্ছ আলাবৈ যুদ্ধ কোন দুটা শক্তিৰ মাজত হৈছিল অপশ্যন দিছে আহোম আৰু ব্ৰিটিছ আহোম আৰু মোগল আহোম আৰু বাৰ্মী আহোম আৰু মাৰাঠা তো ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন বি আহোম আৰু মোগল আহোম আৰু মোগলৰ মাজতে এই যিটো আলাবৈ যুদ্ধ সেইটো সংঘটিত হৈছিলে নেক্সট প্ৰশ্ন দ্য আইডিয়া অফ ফাণ্ডামেণ্টেল ৰাইটছ ইন দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যনছ ইজ বৰোড ফ্ৰম হুইচ কাণ্ট্ৰি ভাৰতীয় সংবিধানৰ মৌলিক অধিকাৰৰ ধাৰণা কোন দেশৰ পৰা লোৱা হৈছে অপশ্যন দিছে USA UK ফ্ৰান্স নে আয়াৰলেণ্ড তো ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন এ USA আমেৰিকাৰ পৰা যিটো আমাৰ মৌলিক অধিকাৰৰ ধাৰণা আছে সেইটো লোৱা হৈছে ফাণ্ডামেণ্টেল ৰাইটছ আমি USৰ সংবিধানৰ পৰা লৈছোঁ নেক্সট প্ৰশ্ন দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়া ইজ ইলেক্টেড বাই হুইচ মেথড ভাৰতৰ ৰাষ্ট্ৰপতি কিহেৰে নিৰ্বাচিত হয় অপশ্যন দিছে প্ৰত্যক্ষ নিৰ্বাচন অনুপাতগত প্ৰতিনিধিত্ব প্ৰণালী সাধাৰণ ভোট নে উল্লেখিত কোনো নহয় নান অফ দ্য এবভ তো ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন বি প্ৰপৰ্চনেল ৰিপ্ৰেজেণ্টেটিভ ছিষ্টেম অৰ্থাৎ অনুপাতগত প্ৰতিনিধিত্ব প্ৰণালী এই প্ৰণালীৰ যোগেদিয়ে ভাৰতত ৰাষ্ট্ৰপতিক নিৰ্বাচিত কৰা হয় নেক্সট প্ৰশ্ন হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়া স্বাধীন ভাৰতৰ প্ৰথম ভাৰতীয় গভৰ্ণৰ জেনেৰেল কোন আছিল অপশ্যন দিছে লৰ্ড মাউণ্টবেটেন চি ৰাজা গোপালাচাৰী ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ নে চৰ্দাৰ পেটেল তো ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন বি চি ৰাজা গোপালাচাৰী যেহেতু আফটাৰ ইণ্ডিপেণ্ডেঞ্চ সুধিছে তো এইটো হ'ব চি ৰাজা গোপালাচাৰী নেক্সট প্ৰশ্ন হু ৰোড দ্য বুক ইণ্ডিয়া উইন্স ফ্ৰীডম গ্ৰন্থখন কোনে লিখিছিল অপশ্যন দিছে মহাত্মা গান্ধী জৱাহৰলাল নেহৰু মৌলানা আবুল কালাম আজাদ নে চৰ্দাৰ পেটেল সঠিক উত্তৰ হ'ব অপশ্যন চি মৌলানা আবুল কালাম আজাদ মৌলানা আবুল কালাম আজাদে যিটো ইণ্ডিয়া উইন্স ফ্ৰীডম কিতাপ আছে বা গ্ৰন্থ আছে সেইখন লিখিছিলে নেক্সট প্ৰশ্ন হোৱাট ইজ দ্য কেমিকেল নেম অফ বেকিং ছ'ডাৰ ৰাসায়নিক নাম কি অপশ্যন দিয়া আছে ছ'ডিয়াম কাৰ্বনেট ছ'ডিয়াম বাইকাৰ্বনেট কেলছিয়াম কাৰ্বনেট নে মেগনেছিয়াম ছালফাৰ ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন বি ছ'ডিয়াম বাইকাৰ্বনেট হৈছে বেকিং ছ'ডাৰ ৰাসায়নিক নাম কেমিকেল নেম নেক্সট প্ৰশ্ন দিছে দ্য লাৰ্জেষ্ট গ্লেণ্ড ইন দ্য হিউমেন বডি ইজ মানৱ শৰীৰৰ আটাইতকৈ ডাঙৰ গ্ৰন্থি কোনটো অপশ্যন দিছে অগ্ন্যাশয় যকৃত থাইৰইড নে এণ্টিনেল তো ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন বি যকৃত অৰ্থাৎ লিভাৰ হৈছে মানুহৰ শৰীৰত থকা আটাইতকৈ ডাঙৰ গ্ৰন্থি নেক্সট প্ৰশ্ন দিছে হুইচ আছামিজ পাৰ্চনেলিটি কম্প'জ দ্য ছং অ' মোৰ আপোনাৰ দেশ গীতটি কোনে ৰচনা কৰিছিল অপশ্যন দিছে জ্যোতিপ্ৰসাদ আগৰৱালা লক্ষ্মীনাথ বেজবৰুৱা বিষ্ণুনাথ ৰাভা নে ভূপেন হাজৰিকা এইটো বিষ্ণুপ্ৰসাদ ৰাভা হ'ব টাইপিং মিষ্টেক হৈ গ'ল যি কি নহওক ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি লক্ষ্মীনাথ বেজবৰুৱা দেৱে যিটো অ' মোৰ আপোনাৰ দেশ আছে সেইটো ৰচনা কৰিছিল নেক্সট প্ৰশ্ন হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান টু উইন এন অলিম্পিক গ'ল্ড মেডেল অলিম্পিকত সোণৰ পদক জয় কৰা প্ৰথম ভাৰতীয় কোন আছিল অপশ্যন দিছে ধ্যানচান্দ অভিনৱ বিন্দ্ৰা মিলখা সিং নে পি টি ঊষা তো ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন বি অভিনৱ বিন্দ্ৰা হৈছে প্ৰথমগৰাকী ভাৰতীয় যিয়ে অলিম্পিকত সোণৰ পদক জিকিবলৈ সক্ষম হৈছিল নেক্সট প্ৰশ্ন হু ইজ ন'ন এজ নাইটিংগেল অফ আছাম বুলি কাক জনা যায় অপশ্যন দিছে কনকলতা বৰুৱা দীপালী বৰঠাকুৰ প্ৰতিমা বৰুৱা পাণ্ডে নে জুবিন গাৰ্গ তো ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন বি দীপালী বৰঠাকুৰক নাইটিংগেল অফ আছাম বুলি জনা যায় নেক্সট প্ৰশ্ন হোৱাট ইজ দ্য ফুল ফৰ্ম অফ নাছাৰ সম্পূৰ্ণ ৰূপটো কি তো অপশ্যন চাৰিটা পঢ়ি ল'ব ইয়াৰ পৰা সঠিক উত্তৰটো হ'ব অপশ্যন এ নেশ্যনেল এৰ'নটিক্স এণ্ড স্পেচ এডমিনিষ্ট্ৰেশ্যন এইটো হৈছে নাছাৰ ফুল ফৰ্ম নেক্সট প্ৰশ্ন হু ৱাজ দ্য ফাৰ্ষ্ট আছামিজ ওমেন টু বি ইলেক্টেড এজ এ মেম্বাৰ অফ পাৰ্লিয়ামেণ্ট অৰ্থাৎ MP প্ৰথমগৰাকী অসমীয়া মহিলা সংসদ সদস্য কোন আছিল অপশ্যন দিছে বিজয় চক্ৰৱৰ্তী ৰাণী গাইডেনলিউ সতী ৰাধিকা দেৱী নে বৰ্ণিলী খংমেন তো ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন ডি বৰ্ণিলী খংমেন হৈছে প্ৰথমগৰাকী অসমীয়া মহিলা যিয়ে MP হৈছিলে নেক্সট প্ৰশ্ন দিছে হু ইণ্ট্ৰডিউচ দ্য পাইক ছিষ্টেম ইন আছাম অসমত পাইক প্ৰথা কোনে চালু কৰিছিল অপশ্যন দিছে ৰুদ্ৰসিংহ গদাধৰ সিংহ প্ৰতাপ সিংহ নে ৰাজেশ্বৰ সিংহ তো ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন চি
প্ৰতাপ সিংহই যিটো পাইক ছিষ্টেম আছে সেইটো চালু কৰিছিল নেক্সট প্ৰশ্ন দ্য ট্ৰিটি অফ গিলাজাৰিঘাট ৱাজ চাইন্ড বিটুইন দ্য আহোম এণ্ড হুইচ এম্পায়াৰ গিলাজাৰিঘাটৰ চুক্তি আহোমসকল আৰু কোনটো সাম্ৰাজ্যৰ মাজত স্বাক্ষৰিত হৈছিলে অপশ্যন হৈছে মোগল বাৰ্মিজ ব্ৰিটিছ নে কোচ তো ইয়াৰ সঠিক উত্তৰ হ'ব অপশ্যন এ মোগল আহোম আৰু মোগলৰ মাজত যিটো গিলাজাৰিঘাটৰ চুক্তি সেইটো স্বাক্ষৰিত হৈছিলে চনটো মই কৈ দিওঁ 1663 এইটো মনত ৰাখিব নেক্সট প্ৰশ্ন হু ৰোট দ্য বুক অসম বুৰঞ্জী গ্ৰন্থখন কোনে লিখিছিল অপশ্যন দিছে আনন্দৰাম ঢেকিয়াল ফুকন ছাৰ এডৱাৰ্ড গেইট হেমচন্দ্ৰ গোস্বামী নে বাণীকান্ত কাকতি তো ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন বি ছাৰ এডৱাৰ্ড গেইটে যিটো আছাম বুৰঞ্জী আছে এই গ্ৰন্থখন লিখিছিলে নেক্সট প্ৰশ্ন হুইচ ইজ দ্য ছেকেণ্ড লংগেষ্ট ৰিভাৰ ইন আছাম আফটাৰ দ্য ব্ৰহ্মপুত্ৰৰ পাছত অসমৰ দ্বিতীয় সৰ্ববৃহৎ নদী কোনটো অপশ্যন দিছে বৰাক মানস ধনশিৰি নে সুমনশিৰি তো ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন এ বৰাক নদী ব্ৰহ্মপুত্ৰৰ পিছত অসমৰ আটাইতকৈ দীঘল নদীটো হৈছে বা ডাঙৰ নদীটো হৈছে বৰাক নদী প্ৰথম হৈছে ব্ৰহ্মপুত্ৰ ছেকেণ্ড হৈছে বৰাক দ্বিতীয় সৰ্ববৃহৎ নেক্সট প্ৰশ্নটো হৈছে ওৰাং নেশ্যনেল পাৰ্ক ইজ অলছ' ন'ন এজ ওৰাং ৰাষ্ট্ৰীয় উদ্যানক আন কি নামেৰে জনা যায় অপশ্যন দিছে মিনি কাজিৰঙা অসম ছাফাৰী পাৰ্ক ব্ৰহ্মপুত্ৰ অভয়াৰণ্য নে গড় উপত্যকা ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন এ মিনি কাজিৰঙা ওৰাং ৰাষ্ট্ৰীয় উদ্যানক মিনি কাজিৰঙা বুলিও জনা যায় আৰু লগতে ৰাজীৱ গান্ধী ওৰাং নেশ্যনেল পাৰ্ক বুলি জনা যায় এইটো চাগে জানে যিটো অপশ্যনত নাইকিয়া অপশ্যনত মিনি কাজিৰঙা বুলি দিয়া হৈছে তো শুদ্ধ উত্তৰটো অপশ্যন এ হ'ব মিনি কাজিৰঙা নেক্সট প্ৰশ্ন হুইচ হিল ষ্টেচন ইজ ন'ন এজ দ্য স্কটলেণ্ড অফ আছাম অসমৰ কোনখন পৰ্বত ৰাজ্যক অসমৰ স্কটলেণ্ড বুলি জনা যায় অপশ্যন দিছে হাফলং ডিফু শ্বিলং নে উমৰাংচু তো ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন এ হাফলঙক স্কটলেণ্ড অফ আছাম বুলি জনা যায় নেক্সট প্ৰশ্ন ইয়াত দিছে হুইচ ইজ দ্য লংগেষ্ট ৰিভাৰ ব্ৰিজ ইন নৰ্থ ইষ্ট ইণ্ডিয়া উত্তৰ পূৰ্বাঞ্চলৰ আটাইতকৈ দীঘল নদীৰ দলং কোনটো অপশ্যন দিছে বগীবিল ধলাশদিয়া কলীয়া ভোমোৰা সেতু নে নৰনাৰায়ণ সেতু তো ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন বি ধলাশদিয়া ব্ৰিজ যিটো ধলাশদিয়া দলং আছে সেইটো হৈছে উত্তৰ পূৰ্বাঞ্চলৰ আটাইতকৈ দীঘল নদীৰ ওপৰত থকা দলং নেক্সট প্ৰশ্ন দ্য ডিৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচি আৰ মেনশ্যন ইন হুইচ পাৰ্ট অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন ৰাজ্যৰ নীতি নিৰ্দেশক তত্ত্ব অৰ্থাৎ DPSP ভাৰতীয় সংবিধানৰ কোন অংশত উল্লেখ আছে অপশ্যন দি আছে পাৰ্ট 3 পাৰ্ট 4 পাৰ্ট 5 নে পাৰ্ট 6 তো ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন বি পাৰ্ট 4 যিটো DPSP আছে এইটো পাৰ্ট 4ত উল্লেখ কৰা আছে নেক্সট প্ৰশ্ন হুইচ এমেণ্ডমেণ্ট মেড দ্য ৰাইট টু এডুকেশ্যন এ ফাণ্ডামেণ্টেল ৰাইটছ কোন সংশোধনে শিক্ষাৰ অধিকাৰক মৌলিক অধিকাৰ হিচাপে গণ্য কৰিছে অপশ্যন দিছে 42nd এমেণ্ডমেণ্ট 86th এমেণ্ডমেণ্ট 74 এমেণ্ডমেণ্ট নে 101 এমেণ্ডমেণ্ট তো ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন বি 86 এমেণ্ডমেণ্ট যিটো 86 এমেণ্ডমেণ্ট আছে সেই এমেণ্ডমেণ্টৰ আণ্ডাৰতে যিটো ৰাইট টু এডুকেশ্যন আছে সেইটোক ফাণ্ডামেণ্টেল ৰাইটছ হিচাপে ঘোষণা কৰা হৈছিল নেক্সট প্ৰশ্নটো সুধিছে হু এডমিনিষ্টাৰ্ছ দ্য ওথ টু দ্য প্ৰেছিডেণ্ট অফ ইণ্ডিয়া ভাৰতৰ ৰাষ্ট্ৰপতি কাৰ দ্বাৰা শপত গ্ৰহণ কৰোৱা হয় অপশ্যন দিয়া হৈছে প্ৰধানমন্ত্ৰী ভাৰতৰ মুখ্য ন্যায়াধীশ উপৰাষ্ট্ৰপতি নে লোকসভাৰ অধ্যক্ষ তো ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন বি চিফ জাষ্টিছ অফ ইণ্ডিয়াই ভাৰতৰ ৰাষ্ট্ৰপতিক শপত বাক্য পাঠ কৰোৱায় সেইটো মনত ৰাখিব নেক্সট প্ৰশ্নটো সুধিছে দ্য চিভিল ডিছঅবিডিয়েঞ্চ মুভমেণ্ট ষ্টাৰ্টেড ইন হুইচ ইয়াৰ নাগৰিক অবাধ্যতা আন্দোলন কেতিয়া আৰম্ভ হৈছিল অপশ্যন দিছে 1920 1930 1935 নে 1942 সঠিক উত্তৰটো হ'ব অপশ্যন বি 1930 1930 চনত যিটো চিভিল ডিছঅবিডিয়েঞ্চ মুভমেণ্ট আছে সেইটো মহাত্মা গান্ধীজীয়ে লঞ্চ কৰিছিলে নেক্সট প্ৰশ্ন হু ৱাজ দ্য ভাইচৰয় অফ ইণ্ডিয়া ডিউৰিং দ্য পাৰ্টিশ্যন অফ বেংগল 1905 চনত বংগ বিভাজনৰ সময়ত ভাৰতৰ ভাইচৰয় কোন আছিল অপশ্যন আছে লৰ্ড কাৰ্জন লৰ্ড ৰিপন লৰ্ড হাৰ্ডিং নে লৰ্ড মিণ্টো ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন এ লৰ্ড কাৰ্জন বংগ বিভাজনৰ সময়ত ভাৰতৰ ভাইচৰয় আছিলে লৰ্ড কাৰ্জন নেক্সট প্ৰশ্ন দিছে হোৱাট ইজ দ্য কেমিকেল নেম অফ ভিটামিন চিৰ ৰাসায়নিক নাম কি অপশ্যন দিছে এস্কৰ্বিক এচিড চাইট্ৰিক এচিড এচিটিক এচিড নে ফলিক এচিড তো ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন এ এস্কৰ্বিক এচিড ভিটামিন চিৰ ৰাসায়নিক নামটো হৈছে এস্কৰ্বিক এচিড নেক্সট প্ৰশ্নটো সুধিছে হোৱাট ইজ দ্য SI ইউনিট অফ প্ৰেছাৰ চাপৰ SI একক কি অপশ্যন দিছে পাস্কেল জুল ৱাট নে নিউটন তো ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন এ পাস্কেল চাপৰ SI একক হৈছে পাস্কেল নেক্সট প্ৰশ্নটো সুধিছে দ্য ব্লু মাউণ্টেইন আৰ লোকেটেড ইন হুইচ পাৰ্ট অফ আছাম নীল পৰ্বত অসমৰ কোন অংশত অৱস্থিত অপশ্যন দিছে কাৰ্বি আংলং উত্তৰ কাছাৰ পাহাৰ ডিমা হাছাও নে শোণিতপুৰ
সঠিক উত্তৰটো হ'ব অপশ্যন চি ডিমা হাছাও নীল পৰ্বত যিটো আছে সেইটো ডিমা হাছাও ডিষ্ট্ৰিক্টত অৱস্থিত নেক্সট প্ৰশ্নটো সুধিছে ইন হুইচ ইয়াৰ ৱাজ দ্য ফাৰ্ষ্ট এমেণ্ডমেণ্ট টু দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন মেড ভাৰতীয় সংবিধানৰ প্ৰথম সংশোধন কোন বছৰত কৰা হৈছিল অপশ্যন দিয়া আছে 1950 1951 1952 নে 1956 তো ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন বি 1951 1951 চনত ভাৰতৰ সংবিধানত প্ৰথমটো সংশোধন কৰা হৈছিল নেক্সট প্ৰশ্ন হাউ মেনি শিডিউলছ ৱেৰ দেয়াৰ ইন দ্য অৰিজিনেল কনষ্টিটিউশ্যন ভাৰতৰ সংবিধানত কিমানটা অনুসূচী আছিল মানে এইটো সুধিছে অৰিজিনেলি কেইটা আছিল বৰ্তমান 12টা আছে মই কৈছিলোঁ আপোনাক বৰ্তমান 12টা আছে বাট অৰিজিনেলি 8টা আছিলে যদি অৰিজিনেল সোধে তেতিয়াহ'লে 8টা হ'ব আৰু যদি বৰ্তমান সোধে তেতিয়া 12টা হ'ব নেক্সট প্ৰশ্ন হু ৱাজ দ্য ভাইচৰয় অফ ইণ্ডিয়া ডিউৰিং দ্য কুইট ইণ্ডিয়া মুভমেণ্ট ভাৰত চলো আন্দোলনৰ সময়ত ভাৰতৰ ভাইচৰয় কোন আছিলে অপশ্যন দিছে লৰ্ড লিনলিথগো লৰ্ড মাউণ্ট বেটেন লৰ্ড ইৰউইন নে লৰ্ড ৱেভেল তো ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন এ লৰ্ড লিনলিথগো যিটো কুইট ইণ্ডিয়া মুভমেণ্ট আছিলে অৰ্থাৎ ভাৰত চলো আন্দোলন যিটো 1942ত লঞ্চ কৰা হৈছিল মহাত্মা গান্ধীজীয়ে সেইটো সময়ত ভাৰতৰ ভাইচৰয় আছিলে লৰ্ড লিনলিথগো নেক্সট প্ৰশ্নটো সুধিছে হু ৱাজ দ্য ফাউণ্ডাৰ অফ দ্য গদৰ পাৰ্টি গদৰ দলৰ প্ৰতিষ্ঠাপক কোন আছিল অপশ্যন দিছে লালা ৰাজপথ ৰায় ভগত সিং সোহান সিং ভাকনা নে চন্দ্ৰশেখৰ আজাদ তো ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন চি সোহান সিং ভাকনা আছিলে গদৰ পাৰ্টিৰ প্ৰতিষ্ঠাপক নেক্সট প্ৰশ্ন হোৱাট ইজ দ্য এটমিক নাম্বাৰ অফ অক্সিজেনৰ পৰমাণু সংখ্যা কিমান অপশ্যন দিছে 6 8 10 নে 12 তো ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন বি 8 অক্সিজেনৰ পৰমাণু সংখ্যা হৈছে 8 নেক্সট প্ৰশ্ন হোৱাট ইজ দ্য pH ভেলু অফ পিয়'ৰ ৱাটাৰ বিশুদ্ধ পানীৰ pHৰ মান কিমান অপশ্যন দিছে 6 7 8 9 তো সঠিক উত্তৰ হ'ব অপশ্যন বি 7 বিশুদ্ধ পানীৰ pHৰ মানটো হৈছে 7 নেক্সট প্ৰশ্ন হুইচ ভিটামিন ইজ ন'ন এজ দ্য ছানশ্বাইন ভিটামিন কোন ভিটামিনক সূৰ্যৰশ্মি ভিটামিন বুলি কোৱা হয় ছানশ্বাইন ভিটামিন বুলি কোনটো ভিটামিনক কোৱা হয় দিছে অপশ্যন দিছে ভিটামিন এ ভিটামিন বি ভিটামিন চি নে ভিটামিন ডি তো ইয়াৰ সঠিক উত্তৰ হ'ব অপশ্যন ডি ভিটামিন ডি এই ছানশ্বাইন ভিটামিন বুলি কোৱা হয় বা সূৰ্যৰশ্মি ভিটামিন বুলি কোৱা হয় নেক্সট প্ৰশ্ন হু কম্প'জ দ্য জনগণ মন নেশ্যনেল এন্থেম অফ ইণ্ডিয়া জনগণ মন যিটো ভাৰতৰ ৰাষ্ট্ৰীয় সংগীত হয় সেইটো কোনে লিখিছিলে অপশ্যন দিছে ৰবীন্দ্ৰনাথ ঠাকুৰ বংকিম চন্দ্ৰ চট্টোপাধ্যায় সুভাষ চন্দ্ৰ বোস নে অৰবিন্দ ঘোষ তো ইয়াৰ সঠিক উত্তৰ চাগে সকলোৱে জানে ইয়াৰ সঠিক উত্তৰ হ'ব অপশ্যন এ ৰবীন্দ্ৰনাথ ঠাকুৰে যিটো জনগণ মন আছে সেইটো লিখিছিলে নেক্সট প্ৰশ্ন হোৱাট ইজ দ্য কাৰেঞ্চি অফ বাংলাদেশৰ মুদ্ৰাৰ নাম কি অপশ্যন দিছে ৰূপী টাকা কিয়াত নে ৰিংগিত তো ইয়াৰ সঠিক উত্তৰ হ'ব অপশ্যন বি টাকা বাংলাদেশৰ যিটো কাৰেঞ্চি আছে সেইটো টাকা বুলি কোৱা হয় নেক্সট প্ৰশ্নটো দিছে হুইচ আছামিজ পাৰ্চনেলিটি ইজ ন'ন এজ সুধাকণ্ঠ অসমৰ কোনজন ব্যক্তিগতক সুধাকণ্ঠ বুলি জনা যায় অপশ্যন দিছে জুবিন গাৰ্গ ভূপেন হাজৰিকা বিষ্ণুপ্ৰসাদ ৰাভা পাৰ্বতী প্ৰসাদ বৰুৱা অসমীয়া টাইপিংটো মিষ্টেক হৈ আছে ইয়াত বিষ্ণুপ্ৰসাদ ৰাভা হ'ব তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি ভূপেন হাজৰিকা ডক্টৰ ভূপেন হাজৰিকাদেৱক সুধাকণ্ঠ নামেৰে জনা যায় আৰু লগতে যদি আপোনালোকক PDF লাগে য'ত টোটেল 1500+ MCQ আছে উত্তৰৰ সৈতে য'ত জিকেৰ সকলো ছাবজেক্ট লাইক আছাম হিষ্ট্ৰী ইণ্ডিয়ান হিষ্ট্ৰী আছাম পলিটি ইণ্ডিয়ান পলিটি ইণ্ডিয়ান জিঅ'গ্ৰাফী আছাম জিঅ'গ্ৰাফী ইণ্ডিয়ান ইকনমিক্স আছাম ইকনমিক্স অৰ্থাৎ আছাম পুলিচৰ চিলেবাছত গোটেই জিকে পাৰ্টো আছে আৰু লগতে মেথছৰো আছে আৰু ইংলিছৰ আছে উত্তৰৰ সৈতে যদি আপোনালোকক লাগে স্ক্ৰীনত দিয়া নাম্বাৰত 49 रुपी পে' কৰি পেলাই এইটো নাম্বাৰতে হোৱাটছআপ আছে তাতে পঠাই দিয়ক আপোনাক ইমিডিয়েটলি PDFটো পঠাই দিয়া হ'ব পৰীক্ষাৰ যেহেতু বেছি দেৰি নাইকিয়া তো বেছি পলম নকৰিব কাৰণ আপোনালোকেও নিজেও পঢ়িব লাগিব নেক্সট প্ৰশ্নটো সুধিছে হোৱাট ইজ দ্য ফুল ফৰ্ম অফ ইছৰোৰ সম্পূৰ্ণ ৰূপটো কি অপশ্যনখিনি নিজে পঢ়ি ল'ব ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ ইণ্ডিয়ান স্পেচ ৰিচাৰ্চ অৰ্গেনাইজেশ্যন ইছৰোৰ ফুল ফৰ্মটো হৈছে ইণ্ডিয়ান স্পেচ ৰিচাৰ্চ অৰ্গেনাইজেশ্যন নেক্সট প্ৰশ্ন দ্য বেটেল অফ দুইমুনচিলা ৱাজ ফট বিটুইন দ্য আহোম এণ্ড হুইচ এম্পায়াৰ দুইমুনচিলা যুদ্ধ আহোমসকলৰ আৰু কোনটো সাম্ৰাজ্যৰ মাজত হৈছিল অপশ্যন দিয়া হৈছে মোগল বাৰ্মিজ ব্ৰিটিছ নে কোচ সঠিক উত্তৰটো হ'ব অপশ্যন এ মোগল আৰু আহোমৰ মাজতে এই যিটো দুইমুনচিলা যুদ্ধ হৈছিলে সেইটো সংঘটিত হৈছিলে নেক্সট প্ৰশ্ন হু ৱাজ দ্য ফাৰ্ষ্ট আহোম কিং টু মিট কইনছ ইন হিজ নেম কোন আহোম ৰজাই প্ৰথমবাৰৰ বাবে নিজৰ নামত মুদ্ৰাৰ প্ৰচলন কৰিছিল অপশ্যন দিছে ৰুদ্ৰসিংহ গদাধৰ সিংহ জয়ধ্বজ সিংহ নে প্ৰতাপ সিংহ তো সঠিক উত্তৰটো হ'ব অপশ্যন চি জয়ধ্বজ সিংহ হৈছে প্ৰথমগৰাকী আহোম ৰজা যিয়ে নিজৰ নামত মুদ্ৰাৰ প্ৰচলন কৰিছিল নেক্সট প্ৰশ্ন দ্য ট্ৰিটি অফ মাজুলী ৱাজ চাইন ইন হুইচ ইয়েৰ মাজুলীৰ চুক্তি কোন বছৰত স্বাক্ষৰিত হৈছিলে অপশ্যন দিছে 1565 1613 1671 নে 1755
তো সঠিক উত্তৰটো হ'ব অপশ্যন এ 1565 1565 চনত যিটো মাদুলীৰ চুক্তি সেইটো স্বাক্ষৰিত কৰা হৈছিলে নেক্সট প্ৰশ্ন হু ৱাজ দ্য ফাৰ্ষ্ট আছামিজ টু ৰাইট এন অটোবায়োগ্ৰাফি প্ৰথম অসমীয়া আত্মজীৱনী লেখক কোন অপশ্যন আছে লক্ষ্মীনাথ বেজবৰুৱা আনন্দ নাম ঢেকিয়াল ফুকন হেমচন্দ্ৰ বৰুৱা নে ৰঘুনাথ চৌধুৰী তো ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন চি হেমচন্দ্ৰ বৰুৱা হেমচন্দ্ৰ বৰুৱা হৈছে প্ৰথমগৰাকী অসমীয়া ব্যক্তি যিয়ে অটোবায়োগ্ৰাফি অৰ্থাৎ আত্মজীৱনী লিখিছিলে নেক্সট প্ৰশ্ন হুইচ আহোম কিং শিফটেড দ্য কেপিটেল ফ্ৰম গড়গাঁও টু ৰংপুৰ কোন আহোম ৰজাই গড়গাঁৱৰ পৰা ৰংপুৰলৈ ৰাজধানী স্থানান্তৰ কৰিছিল অপশ্যন দিয়া হৈছে প্ৰতাপ সিংহ ৰুদ্ৰসিংহ ৰাজেশ্বৰ সিংহ নে গদাধৰ সিংহ অপশ্যন কেইটাৰ পৰা ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন বি ৰুদ্ৰসিংহ ৰুদ্ৰসিংহই নিজৰ ৰাজধানী গড়গাঁৱৰ পৰা ৰংপুৰলৈ স্থানান্তৰ কৰিছিলে নেক্সট প্ৰশ্ন হুইচ ইজ দ্য লংগেষ্ট ট্ৰিবিউটাৰী অফ ব্ৰহ্মপুত্ৰ ৰিভাৰ ব্ৰহ্মপুত্ৰ নদীৰ আটাইতকৈ দীঘল উপনদী কোনটো অপশ্যন দিছে সোৱণশিৰি মানস ধনশিৰি নে কপিলী তো ইয়াৰ সঠিক উত্তৰ হ'ব অপশ্যন এ সোৱণশিৰি সোৱণশিৰি হৈছে ব্ৰহ্মপুত্ৰ নদীৰ আটাইতকৈ দীঘল উপনদী নেক্সট প্ৰশ্নটো দিছে হুইচ ৱাইল্ড লাইফ চেংচুৰী ইজ ফেমাছ ফৰ দ্য গল্ডেন লেংগুৰ গ্ল'বেল নহয় গোল্ডেন লেংগুৰ কোনটো অভয়াৰণ্য সোণালী বান্দৰৰ বাবে বিখ্যাত অপশ্যন দিছে চক্ৰশিলা ৱাইল্ড লাইফ চেঞ্চুৰী নামেৰী ৱাইল্ড লাইফ চেঞ্চুৰী বৰনদী ৱাইল্ড লাইফ চেঞ্চুৰী নে মানস ৱাইল্ড লাইফ চেঞ্চুৰী তো ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন এ চক্ৰশিলা ৱাইল্ড লাইফ চেঞ্চুৰী যিটো চক্ৰশিলা অভয়াৰণ্য আছে সেইটো গোল্ডেন লেংগুৰ অৰ্থাৎ সোণালী বান্দৰৰ কাৰণে বিখ্যাত নেক্সট প্ৰশ্ন হোৱাট ইজ দ্য টোটেল লেন্থ অফ দ্য ধলাশদিয়া ব্ৰিজ ধলাশদিয়া দলঙৰ মুঠ দৈৰ্ঘ্য কিমান অপশ্যন আছে 7.5 কিলোমিটাৰ 9.15 কিলোমিটাৰ 10.5 কিলোমিটাৰ নে 12.3 কিলোমিটাৰ তো ইয়াৰ সঠিক উত্তৰ হ'ব অপশ্যন বি 9.15 কিলোমিটাৰ নেক্সট প্ৰশ্ন হুইচ আৰ্টিকেল অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ডিলছ উইথ দ্য এভলিউশ্যন অফ আনটাচেবিলিটি ভাৰতীয় সংবিধানৰ কোনটো অনুচ্ছেদত অস্পৃশ্যতা নিষিদ্ধ কৰা হৈছে অপশ্যন দিছে আৰ্টিকেল 14 আৰ্টিকেল 15 আৰ্টিকেল 17 নে আৰ্টিকেল 19 তো সঠিক উত্তৰ হ'ব অপশ্যন চি আৰ্টিকেল 17 আৰ্টিকেল 17ত যিটো আনটাচেবিলিটি আছে অৰ্থাৎ অস্পৃশ্যতা আছে সেইটো নিষিদ্ধ কৰা হৈছে নেক্সট প্ৰশ্ন দ্য 73rd কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্ট ইজ ৰিলেটেড টু 73তম সংবিধান সংশোধনী আইন কি সম্পৰ্কিত বা কিহৰ লগত সম্পৰ্কিত অপশ্যন আছে ফাণ্ডামেণ্টেল ৰাইটছ মৌলিক অধিকাৰ পঞ্চায়তী ৰাজ ছিষ্টেম প্ৰেচিডেণ্ট ৰুল ৰাষ্ট্ৰপতি শাসন নে ফাইনেন্স কমিশ্যন আৰ্থিক আয়োগ ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন বি পঞ্চায়তী ৰাজ ছিষ্টেম যিটো 73rd কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট আছে সেইটো পঞ্চায়তী ৰাজ ছিষ্টেমৰ লগত জড়িত নেক্সট প্ৰশ্ন হু এষ্টাব্লিছ দ্য আজাদ হিন্দ ফ'ৰ্চ ইন 1942 1942 চনত আজাদ হিন্দ ফ'ৰ্চ কোনে প্ৰতিষ্ঠা কৰিছিল অপশ্যন আছে ভগত সিং চন্দ্ৰশেখৰ আজাদ সুভাষ চন্দ্ৰ বোস নে লালা ৰাজপথ ৰায় তো ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন চি সুভাষ চন্দ্ৰ বোস নেতাজী সুভাষ চন্দ্ৰ বোসে যিটো আজাদ হিন্দ ফ'ৰ্চ আছে সেইটো প্ৰতিষ্ঠা কৰিছিলে নেক্সট প্ৰশ্ন দ্য জালিয়ানৱালাবাগ মাছাকেয়াৰ টুক প্লেচ ইন হুইচ ইয়েৰ জালিয়ানৱালাবাগ হত্যাকাণ্ড কোন বছৰত হৈছিল অপশ্যন আছে 1917 1918 1999 নে 1920 তো ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন চি 1990 1919 চনত যিটো বিখ্যাত জালিয়ানৱালাবাগ হত্যাকাণ্ড সেইটো সংঘটিত হৈছিলে এইবিলাক অলৰেডি মই ৰিভিজন ক্লাছত কৰাইছোঁ তো আপোনালোকে পাৰিব বুলি মোৰ আশা আছে নেক্সট প্ৰশ্ন হোৱাট ইজ দ্য SI ইউনিট অফ ফ'ৰ্চ বলৰ SI একক কি অপশ্যন দিছে জুল পাস্কেল নিউটন নে ৱাট তো ইয়াৰ সঠিক উত্তৰ হ'ব অপশ্যন চি নিউটন বলৰ SI একক হৈছে নিউটন নেক্সট প্ৰশ্ন হোৱাট ইজ দ্য কেমিকেল চিম্বল অফ গোল্ড সোণৰ ৰাসায়নিক সংকেত কি অপশ্যন দিছে AG AU PT নে PV তো ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন বি AU যিটো সোণ আছে গোল্ড আছে সেইটো ৰাসায়নিক চিম্বল হৈছে AU সেইটো মনত ৰাখিব নেক্সট প্ৰশ্ন হু ডিস্কভাৰ দ্য ল অফ গ্ৰেভিটি মহাকৰ্ষ শক্তিৰ নিয়ম কোনে আৱিষ্কাৰ কৰিছিল অপশ্যন দিছে গেলিলিও গেলিলি আলবাৰ্ট আইনষ্টাইন আইজাক নিউটন নে মাইকেল ফেৰাডি তো এইটো চাগে সকলোৱে জানে ইয়াৰ সঠিক উত্তৰ হ'ব অপশ্যন চি আইজাক নিউটন অৰ্থাৎ ছাৰ আইজাক নিউটনে যিটো গ্ৰেভিটি আছিলে ল অফ গ্ৰেভিটি সেইটো ডিস্কভাৰ কৰিছিলে নেক্সট প্ৰশ্ন হু ইজ ন'ন এজ দ্য ফাদাৰ অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন ভাৰতীয় সংবিধানৰ জনক হিচাপে কাক জনা যায় অপশ্যন দিছে মহাত্মা গান্ধী ডক্টৰ BR আম্বেদকাৰ জৱাহৰলাল নেহৰু নে চৰ্দাৰ পেটেল সঠিক উত্তৰ হ'ব অপশ্যন বি ডক্টৰ BR আম্বেদকাৰ ডক্টৰ BR আম্বেদকাৰ হৈছে ভাৰতীয় সংবিধানৰ জনক নেক্সট প্ৰশ্ন হোৱাট ইজ দ্য ফুল ফৰ্ম অফ WHO WHO সম্পূৰ্ণ ৰূপটো কি অপশ্যন দিয়া আছে ওল্ড হিউমেনিটি অৰ্গেনাইজেশ্যন ওল্ড হেল্থ অৰ্গেনাইজেশ্যন ওল্ড হেৰিটেজ অৰ্গেনাইজেশ্যন নে ওল্ড হাইজিন অৰ্গেনাইজেশ্যন তো সঠিক উত্তৰটো হ'ব অপশ্যন বি ওল্ড হেল্থ অৰ্গেনাইজেশ্যন WHO ফুল ফৰ্মটো হৈছে ওল্ড হেল্থ অৰ্গেনাইজেশ্যন সেইটো মনত ৰাখিব নেক্সট প্ৰশ্ন হু ইজ ন'ন এজ দ্য ফাদাৰ অফ হিষ্ট্ৰী ইতিহাসৰ পিতৃ বুলি বা পিতৃ হিচাপে কাক জনা যায় অপশ্যন দিছে থুকিডাইডিছ হেৰডেটাছ এৰিষ্টটল নে চক্ৰেটিছ
তো সঠিক উত্তৰটো হ'ব অপশ্যন বি হেৰডোটাছ। হেৰডোটাছক ইতিহাসৰ পিতৃ অৰ্থাৎ ফাদাৰ অফ হিষ্ট্ৰী বুলি কোৱা হয়। হেৰডোটাছ, এইটো মনত ৰাখিব। নেক্সট প্ৰশ্ন, দ্য গ্ৰেট ৱাল অফ চাইনা ৱাজ বিল্ড ডিউৰিং হুইচ ডাইনেষ্টি? চীনৰ মহান প্ৰাচীৰ কোন ৰাজবংশৰ সময়ত নিৰ্মাণ কৰা হৈছিলে? অপশ্যন হৈছে মিং ৰাজবংশ, কুইং ৰাজবংশ, হান ৰাজবংশ নে কুইন ৰাজবংশ? অপশ্যন বি আৰু ডি প্ৰায় একে লাগি আছে, কিন্তু ভালকৈ চাব দুটা বেলেগ বেলেগ হয়। তো ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি কুইন ডাইনেষ্টিৰ সময়ত যিটো চীনৰ প্ৰাচীৰ আছে বা গ্ৰেট ৱাল অফ চাইনা আছে সেইটো নিৰ্মাণ কৰা হৈছিলে। নেক্সট প্ৰশ্ন, দ্য ৰোমান এম্পায়াৰ ৱাজ ফাউণ্ডেড বাই হোম? ৰোমান সাম্ৰাজ্য কোনে প্ৰতিষ্ঠা কৰিছিল? অপশ্যন ডি আছে জুলিয়াছ চিজাৰ, আগাষ্টাছ চিজাৰ্ছ, কনষ্টাণ্টাইন নে নেৰো? তো শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি আগাষ্টাছ চিজাৰ। যিটো আগাষ্টাছ চিজাৰ আছিলে তেওঁ এই ৰোমান সাম্ৰাজ্য প্ৰতিষ্ঠা কৰিছিলে। নেক্সট প্ৰশ্নটো সুধিছে, দ্য কোড অফ হাম্বুৰাবি ইজ এছ'চিয়েটেড উইথ হুইচ চিভিলাইজেশ্যন? হাম্বুৰাবি বিধি কোন সভ্যতাৰ সৈতে জড়িত? অপশ্যন দিছে ইজিপ্টিয়ান চিভিলাইজেশ্যন, মেছ'পটেমিয়ান চিভিলাইজেশ্যন, গ্ৰীক চিভিলাইজেশ্যন নে চাইনিজ চিভিলাইজেশ্যন? ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন বি মেছ'পটেমিয়ান চিভিলাইজেশ্যন। অৰ্থাৎ মেছ'পটেমিয়াম যিটো সভ্যতা আছে এই হাম্বুৰাবি বিধি তাৰ লগত সম্পৰ্কিত। নেক্সট প্ৰশ্ন, হু ৱাজ দ্য ফাউণ্ডাৰ অফ দ্য পাৰ্চিয়ান এম্পায়াৰ? পাৰ্চিয়ান সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন আছিলে? অপশ্যন কেইটাৰ পৰা ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন এ চাইৰাছ দ্য গ্ৰেট। চাইৰাছ দ্য গ্ৰেট হৈছে যিটো পাৰ্চিয়ান সাম্ৰাজ্য আছে তাৰ প্ৰতিষ্ঠাপক। নেক্সট প্ৰশ্ন, দ্য 100 Years War ৱাজ ফট বিটুইন হুইচ টু কাণ্ট্ৰিজ? 100 Years War কোন দুটা দেশৰ মাজত হৈছিল? অপশ্যন দিছে ফ্ৰান্স আৰু ইংলেণ্ড, স্পেইন আৰু পৰ্তুগাল, জাৰ্মানী আৰু ইটালী, ৰাছিয়া আৰু পোলেণ্ড। তো সঠিক উত্তৰটো হ'ব অপশ্যন এ ফ্ৰান্স আৰু ইংলেণ্ড। ফ্ৰান্স আৰু ইংলেণ্ডৰ মাজত যিটো 100 Years War আছে সেইটো সংঘটিত হৈছিলে। নেক্সট প্ৰশ্ন, হোৱাট ইজ দ্য ফুল ফৰ্ম অফ জিডিপি? জিডিপিৰ সম্পূৰ্ণ ৰূপটো কি? অপশ্যন আছে গ্ৰছ ডমেষ্টিক প্ৰডাক্ট, জেনেৰেল ডেভেলপমেণ্ট প্লেন, গভৰ্ণমেণ্ট ডেভেলপমেণ্ট প্ৰগ্ৰাম, গ্ৰ'থ ডমেষ্টিক পাৰ্চেণ্টেজ। তো ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন এ গ্ৰছ ডমেষ্টিক প্ৰডাক্ট। যিটো জিডিপি আছে সেইটো ফুল ফৰ্ম হৈছে গ্ৰছ ডমেষ্টিক প্ৰডাক্ট। নেক্সট প্ৰশ্ন, হু ইজ ন'ন এজ দ্য লায়ন হাৰ্ট ইন হিষ্ট্ৰী? সিংহৰ হৃদয় অৰ্থাৎ লায়ন হাৰ্ট হিচাপে কাক জনা যায়? অপশ্যন কেইটাৰ পৰা ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন এ ৰিচাৰ্ড ওৱান অফ ইংলেণ্ড। যিজন ৰিচাৰ্ড ওৱান অফ ইংলেণ্ড আছে তেওঁক সিংহৰ হৃদয় অৰ্থাৎ লায়ন হাৰ্ট অফ হিষ্ট্ৰী বুলি জনা যায়। নেক্সট প্ৰশ্ন, ইন হুইচ ইয়াৰ ডিড দ্য আমেৰিকান ৱাৰ অফ ইণ্ডিপেণ্ডেন্স টেক প্লেচ? আমেৰিকাৰ স্বাধীনতা যুদ্ধ কেতিয়া হৈছিল? অপশ্যন আছে 1757, 1775, 1789 নে 1804? তো ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন বি 1775। 1775ত যিটো আমেৰিকাৰ স্বাধীনতা যুদ্ধ হৈছিলে সেইটো সংঘটিত হৈছিলে। নেক্সট প্ৰশ্ন, হু ৱাজ দ্য ফাউণ্ডাৰ অফ দ্য স্লেভ ডাইনেষ্টি? দাস বংশৰ প্ৰতিষ্ঠাপক কোন আছিল? অপশ্যন আছে ইলতুৎমিছ, ৰাজিয়া চুলতানা, কুতুবুদ্দিন আইবাক নে বলৱান? তো সঠিক উত্তৰ হ'ব অপশ্যন চি কুতুবুদ্দিন আইবাক। কুতুবুদ্দিন আইবাক হৈছে যিটো দাস বংশ আছে বা স্লেভ ডাইনেষ্টি আছে সেইটোৰ প্ৰতিষ্ঠাপক। নেক্সট প্ৰশ্নটো সুধিছে, হু ইজ ন'ন এজ দ্য আইৰণ চেঞ্চেলাৰ অফ জাৰ্মানী? জাৰ্মানীৰ আইৰণ চেঞ্চেলাৰ হিচাপে কাক জনা যায়? অপশ্যন আছে অটো ভন বিছমাৰ্ক, এডলফ হিটলাৰ, কেইজাৰ উইলহেলম II নে জোচেফ ষ্টেলিন? তো সঠিক উত্তৰটো হ'ব অপশ্যন এ অটো ভন বিছমাৰ্ক। যিজন অটো ভন বিছমাৰ্ক আছে তেওঁক জাৰ্মানীৰ আইৰণ চেঞ্চেলাৰ হিচাপে জনা যায়। নেক্সট প্ৰশ্ন, দ্য ফ্ৰেঞ্চ ৰিভলিউশ্যন বিগান ইন হুইচ ইয়াৰ? ফ্ৰেঞ্চ বিপ্লৱ কিহৰ বছৰত বা কোন বছৰত আৰম্ভ হৈছিল? এইটো কিহৰ বছৰ নহয়, কোন বছৰত হ'ব, কোন বছৰত আৰম্ভ হৈছিল ফ্ৰেঞ্চ বিপ্লৱ? অপশ্যন ডি আছে 1765, 1789, 1804 নে 1815? তো সঠিক উত্তৰ হ'ব অপশ্যন চি 1789। 1789ত যিটো ফ্ৰেঞ্চ বিপ্লৱ আছিলে বা ফ্ৰেঞ্চ ৰিভলিউশ্যন সেইটো আৰম্ভ হৈছিলে। নেক্সট প্ৰশ্ন, হু ৱাজ দ্য লিডাৰ অফ দ্য ৰাছিয়ান ৰিভলিউশ্যন ইন 1917? 1917 চনত ৰছু অৰ্থাৎ ৰাছিয়াৰ বিপ্লৱৰ নেতা কোন আছিলে? অপশ্যন আছে জোচেফ ষ্টালিন, ভ্লাডিমিৰ লেনিন, লিঅন টলষ্টয় নে মাইখাল গৰ্বাচেভ? তো ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন বি ভ্লাডিমিৰ লেনিন। ভ্লাডিমিৰ লেনিন আছিলে যিটো 1917 চনত যিটো ৰাছিয়াৰ বিপ্লৱ হৈছিলে ৰাছিয়ান ৰিভলিউশ্যন তাৰ মেইন লিডাৰ। নেক্সট প্ৰশ্ন, দ্য ছেকেণ্ড ৱৰ্ল্ড ৱাৰ ষ্টাৰ্টেড ইন হুইচ ইয়াৰ? দ্বিতীয় বিশ্বযুদ্ধ কোন বছৰত আৰম্ভ হৈছিল? অপশ্যন 1935, 1939, 1941 নে 1945? তো সঠিক উত্তৰ হ'ব অপশ্যন বি 1939। 1939 চনত যিটো দ্বিতীয় বিশ্বযুদ্ধ হৈছিলে সেইটো আৰম্ভ হৈছিলে। নেক্সট প্ৰশ্ন, নেলছন মেণ্ডেলা ৱাজ দ্য ফাৰ্ষ্ট ব্লেক প্ৰেছিডেণ্ট অফ হুইচ কাণ্ট্ৰি? নেলছন মেণ্ডেলা কোন দেশৰ প্ৰথম কৃষ্ণাংগ ৰাষ্ট্ৰপতি আছিল? অপশ্যন আছে জিম্বাবৱে, ছাউথ আফ্ৰিকা, নাইজেৰিয়া নে কেনিয়া? সঠিক উত্তৰটো হ'ব অপশ্যন বি ছাউথ আফ্ৰিকা। নেলছন মেণ্ডেলা ছাউথ আফ্ৰিকাৰ ব্লেক প্ৰেছিডেণ্ট আছিলে প্ৰথমজন।
নেক্সট প্ৰশ্ন, which Indian state launched the Green Energy Corridor project in January 2025 to promote renewable energy integration? কোন ভাৰতীয় ৰাজ্যই জানুৱাৰী 2025 পুনৰ্নবীকৰণযোগ্য শক্তি একত্ৰিতকৰণৰ বাবে গ্ৰীণ এনাৰ্জি কৰিডৰ প্ৰকল্প আৰম্ভ কৰিছিল? অপশ্যন দিছে গুজৰাট, মহাৰাষ্ট্ৰ, তামিলনাডু নে অন্ধ্ৰপ্ৰদেশ। তো সঠিক উত্তৰটো হ'ব অপশ্যন ডি, অন্ধ্ৰপ্ৰদেশ। অন্ধ্ৰপ্ৰদেশতেই প্ৰথমবাৰৰ কাৰণে যিটো এইটো গ্ৰীণ এনাৰ্জি কৰিডৰ আছে প্ৰজেক্ট, সেইটো আৰম্ভ কৰা হৈছিলে 2025 চনত। নেক্সট প্ৰশ্ন, ইন ফেব্ৰুৱাৰী 2025 হুইচ চিটি হোষ্টেড দ্য G20 সামিট ফ'কাছিং অন গ্লোবেল ইকনমিক ৰিকভাৰী? ফেব্ৰুৱাৰী 2025 কোন চহৰে বিশ্বব্যাপী আৰ্থিক পুনৰুদ্ধাৰৰ ওপৰত কেন্দ্ৰীভূত হৈ G20 শীৰ্ষ সন্মিলন অনুষ্ঠিত কৰিছিল? অপশ্যন দিছে নতুন দিল্লী, মুম্বাই, বেংগালুৰু নে হায়দৰাবাদ। সঠিক উত্তৰটো হ'ব অপশ্যন এ, নিউ দিল্লী। তো নিউ দিল্লীত অনুষ্ঠিত কৰা হৈছিলে G20 সামিট। নেক্সট প্ৰশ্ন, হুইচ ইণ্ডিয়ান ষ্টেট বিকাম দ্য ফাৰ্ষ্ট টু ইমপ্লিমেণ্ট এ ডিজিটেল হেল্থ ID system for the all its residents in April 2025? এপ্ৰিল 2025 কোন ভাৰতীয় ৰাজ্যই সকলো বাসিন্দাৰ বাবে ডিজিটেল হেল্থ ID প্ৰণালী কাৰ্যকৰী কৰিছিল? অপশ্যন দিছে কেৰালা, কৰ্ণাটক, অসম নে উত্তৰ প্ৰদেশ। সঠিক উত্তৰ হ'ব অপশ্যন ডি, উত্তৰ প্ৰদেশ। উত্তৰ প্ৰদেশতে প্ৰথমবাৰৰ কাৰণে যিটো ডিজিটেল হেল্থ ID সেইটো প্ৰণালী কাৰ্যকৰী কৰা হৈছিল। নেক্সট প্ৰশ্ন, হুইচ নৰ্থ ইষ্টাৰ্ণ ষ্টেট চেলিব্ৰেট ইটছ 50th ষ্টেটহুড ডে ইন জুলাই 2025? ইন জুন 2025। জুন 2025 চনত কোন উত্তৰ পূৰ্বৰ ৰাজ্যই নিজৰ 50তম ৰাজ্যিক দিৱস উদযাপন কৰিছিল? অপশ্যন দিছে নাগালেণ্ড, অসম, ছিকিম নে ত্ৰিপুৰা। সঠিক উত্তৰ হ'ব অপশ্যন ডি, ত্ৰিপুৰা। ত্ৰিপুৰাই 2025 চনত তেওঁৰ 50তম ৰাজ্যিক দিৱস হিচাপে উদযাপন কৰিছিল। নেক্সট প্ৰশ্ন, হু ৱন দ্য বেষ্ট এক্টৰ এৱাৰ্ড এট দ্য 2025 নেশ্যনেল ফিল্ম এৱাৰ্ডছ ফৰ হিজ ৰোল ইন দ্য ফিল্ম কান্তাৰা? চলচ্চিত্ৰত কান্তাৰাত তেওঁৰ ভূমিকাৰ বাবে 2025 চনত ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা শ্ৰেষ্ঠ অভিনেতাৰ বঁটা কোনে লাভ কৰিছিল? অপশ্যন আছে ঋষভ শেট্টি, আয়ুষ্মান খুৰানা, ৰাজকুমাৰ ৰাও নে বিকি কৌশল। সঠিক উত্তৰটো হ'ব অপশ্যন এ, ঋষভ শেট্টি। ঋষভ শেট্টিয়ে তেওঁৰ যিটো কান্তাৰা মুভি আছে, এই কান্তাৰা মুভিত তেওঁ এক্টিং কৰাৰ কাৰণে বেষ্ট এক্টৰৰ এৱাৰ্ড পাইছিলে 2025 চনত। নেক্সট প্ৰশ্ন, ইন আগষ্ট 2025 হুইচ ইণ্ডিয়ান ষ্টেট লঞ্চ দ্য স্মাৰ্ট ভিলেজ ইনিচিয়েটিভ টু প্ৰমোট ৰুৰেল ডেভেলপমেণ্ট? আগষ্ট 2025 কোন ভাৰতীয় ৰাজ্যই গ্ৰাম্য উন্নয়নৰ বাবে স্মাৰ্ট ভিলেজ উদ্যোগ আৰম্ভ কৰিছিল? অপশ্যন আছে পাঞ্জাৱ, হাৰিয়ানা, মধ্যপ্ৰদেশ নে অসম। সঠিক উত্তৰটো হ'ব অপশ্যন বি, হাৰিয়ানা। হাৰিয়ানা ৰাজ্যই আগষ্ট মাহৰ 2025 চনত যিটো স্মাৰ্ট ভিলেজ উদ্যোগ আছিলে সেইটো আৰম্ভ কৰিছিলে। নেক্সট প্ৰশ্ন, হুইচ ইণ্ডিয়ান এথলেট ছেট এ নিউ ৱৰ্ল্ড ৰেকৰ্ড ইন জেভলিন থ্ৰ' এট দ্য 2025 ৱৰ্ল্ড এথলেটিক্স চেম্পিয়নশ্বিপ? 2025 চনৰ বিশ্ব এথলেটিক্স চেম্পিয়নশ্বিপত কোন ভাৰতীয় ক্ৰীড়াবিদে জেভলিন থ্ৰ'ত নতুন বিশ্ব ৰেকৰ্ড স্থাপন কৰিছিল? অপশ্যন দিছে নীৰজ চোপ্ৰা, শিৱপাল সিং, অন্নু ৰাণী নে দেৱেন্দ্ৰ জাজাৰিয়া। তো ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন এ, নীৰজ চোপ্ৰা। নীৰজ চোপ্ৰাই ৱৰ্ল্ড ৰেকৰ্ড কৰিছিলে। নেক্সট প্ৰশ্ন, ইন ছেপ্টেম্বৰ 2025 হুইচ ইণ্ডিয়ান চিটি ৱাজ ডিক্লেয়াৰ্ড দ্য ক্লিনেষ্ট ইন দ্য স্বচ্ছ ভাৰত ৰেংকিংছ? ছেপ্টেম্বৰ 2025 স্বচ্ছ ভাৰতৰ ৰেংকিঙত কোন ভাৰতীয় চহৰক আটাইতকৈ পৰিষ্কাৰ চহৰ হিচাপে ঘোষণা কৰা হৈছিল? অপশ্যন আছে ইন্দোৰ, ছুৰট, নবী মুম্বাই নে মাইচুৰ। ইয়াৰ সঠিক উত্তৰ হ'ব অপশ্যন এ, ইন্দোৰ। ইন্দোৰক আটাইতকৈ ক্লিনেষ্ট চিটি হিচাপে ঘোষণা কৰা হৈছিলে। নেক্সট প্ৰশ্ন, হু গেভ দ্য শ্লোগান ইনকলাব জিন্দাবাদ? ইনকলাব জিন্দাবাদ শ্লোগান কোনে দিছিল? অপশ্যন আছে ভগত সিং, চন্দ্ৰশেখৰ আজাদ, সুভাষ চন্দ্ৰ বোস নে চৰ্দাৰ পেটেল। সঠিক উত্তৰটো হ'ব অপশ্যন এ, ভগত সিং। ভগত সিঙে ইনকলাব জিন্দাবাদ বাটৰ যিটো শ্লোগান আছিলে সেইটো শ্লোগান দিছিলে। নেক্সট প্ৰশ্ন, হু ৱাজ দ্য ফাউণ্ডাৰ অফ দ্য পালা ডাইনেষ্টি? পাল বংশৰ প্ৰতিষ্ঠাপক কোন আছিল? অপশ্যন আছে ধৰ্মপাল, গোপাল, দেৱপাল নে মহিপাল। ইয়াত আপোনালোকে হয়তো এতিয়া ব্ৰহ্মপাল অপশ্যনটো বিচাৰি আছে। যদি অসমৰ পাল বংশৰ কথা সোধে, যদি অসমৰ পাল বংশৰ কথা সোধে তেতিয়াহ'লে হ'ব ব্ৰহ্মপাল। কিন্তু ইয়াত অসম বুলি উল্লেখ কৰি দিয়া নাই আৰু ব্ৰহ্মপাল অপশ্যনতো নাই। তাৰমানে ইয়াৰ সঠিক উত্তৰ হ'ব অপশ্যন বি, গোপাল। গোপাল আছিলে বেংগলৰ পাল বংশৰ প্ৰতিষ্ঠাপক। যদি অসম বুলি মেনশ্যন কৰি দিয়ে তেতিয়াহ'লে ব্ৰহ্মপাল হ'ব, আৰু যদি মেনশ্যন নাথাকে তেতিয়াহ'লে গোপাল বুলি হ'ব। নেক্সট প্ৰশ্ন, হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ওমেন টু উইন দ্য নোবেল প্ৰাইজ? নোবেল বঁটা জয় কৰা প্ৰথম ভাৰতীয় মহিলা কোন আছিল? অপশ্যন মাদাৰ টেৰেছা, সৰোজিনী নাইডু, কল্পনা চাওলা নে ইন্দিৰা গান্ধী। তো সঠিক উত্তৰটো হ'ব অপশ্যন এ, মাদাৰ টেৰেছা। মাদাৰ টেৰেছা প্ৰথমতে ইণ্ডিয়ান নাছিলে, তো আয়াৰলেণ্ডৰ পৰা আহিছিলে, কিন্তু পিছত তেওঁ ইণ্ডিয়ান চিটিজেনশ্বিপ লৈছিলে আৰু তেওঁ ইণ্ডিয়ান হৈ
পিছত ভাৰততে আছিলে আৰু নোবেল বঁটা লাভ কৰা প্ৰথমগৰাকী মহিলা হৈছে মাদাৰ টেৰেছা। নেক্সট প্ৰশ্ন, দ্য কেপিটেল অফ পল্লৱা ডাইনেষ্টি ৱাজ, পল্লৱ সাম্ৰাজ্যৰ ৰাজধানী কি আছিল? অপশ্যন হৈছে কাঞ্চীপুৰম, মাদুৰাই, উজ্জয়িনী নে অমৰাৱতী? সঠিক উত্তৰটো হ'ব অপশ্যন এ কাঞ্চীপুৰম। কাঞ্চীপুৰম আছিলে পল্লৱ ডাইনেষ্টিৰ ৰাজধানী। নেক্সট প্ৰশ্ন, হাউ মেনি হাই কোৰ্ট আৰ দেয়াৰ ইন ইণ্ডিয়া? ভাৰতত কিমানখন উচ্চ ন্যায়ালয় আছে? অপশ্যন 24টা, 25টা, 26টা নে 30টা? সঠিক উত্তৰটো হ'ব অপশ্যন বি 25টা। ভাৰতত মুঠ 25টা হাইকোৰ্ট আছে। নেক্সট প্ৰশ্ন, হুইচ ৱাজ দ্য ফাৰ্ষ্ট মেটেল ইউজ বাই হিউমেন্স? মানুহে ব্যৱহাৰ কৰা প্ৰথম ধাতু কোনটো আছিলে? অপশ্যন হৈছে সোণ, ৰূপ, তাম নে লো? সঠিক উত্তৰটো হ'ব অপশ্যন চি কপাৰ অৰ্থাৎ তাম। তাম হৈছে মানুহে ব্যৱহাৰ কৰা প্ৰথমটো ধাতু। নেক্সট প্ৰশ্ন, হু ৱাজ দ্য ফাৰ্ষ্ট আছামিজ টু ক্লাইম মাউণ্ট এভাৰেষ্ট? প্ৰথম অসমীয়াকৈ কোনে মাউণ্ট এভাৰেষ্ট আৰোহণ কৰিছিল? অপশ্যন হৈছে তৰুণ শইকীয়া, অংশু জামচেম্পা, মনীষ কুমাৰ ডেকা নে নিমা লামা? সঠিক উত্তৰটো হ'ব অপশ্যন এ তৰুণ শইকীয়া। তৰুণ শইকীয়া হৈছে প্ৰথমগৰাকী অসমীয়া যিয়ে মাউণ্ট এভাৰেষ্ট আৰোহণ কৰিছিলে। নেক্সট প্ৰশ্ন, ইন হুইচ ইয়াৰ ৱাজ দ্য আছাম একৰ্ড চাইন? কোন বছৰত অসম চুক্তি স্বাক্ষৰিত হৈছিলে? অপশ্যন 1979, 1983, 1985 নে 1990? তো সঠিক উত্তৰ হ'ব অপশ্যন চি 1985। 1985 চনত অসম চুক্তি অৰ্থাৎ আছাম একৰ্ড চাইন কৰা হৈছিলে। নেক্সট প্ৰশ্ন, দ্য বিহু ফেষ্টিভেল ইজ চেলিব্ৰেটেড ইন আছাম হাউ মেনি টাইমছ এ ইয়াৰ? বিহু উৎসৱ অসমত বছৰত কিমানবাৰ উদযাপন কৰা হয়? অপশ্যন হৈছে এবাৰ, দুবাৰ, তিনিবাৰ নে চাৰিবাৰ? এইটো প্ৰশ্ন চাগে সকলোৱে জানে। ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন চি 3বাৰ। অসমত বিহু 3বাৰ পালন কৰা হয়। এটা হৈছে ৰঙালী বিহু, এটা হৈছে কঙালী বিহু আৰু এটা হৈছে ভোগালী বিহু। এই 3বাৰ পালন কৰা হয়, 3টা বিহু। এইটো চাগে সকলোৱে। আৰু মই যোৱা ভিডিঅ'ত আপোনালোকৰ বাবে এটা প্ৰশ্ন দিছিলোঁ যে কামাখ্যা টেম্পল ইজ চিটুৱেটেড অন হুইচ হিল ইন গুৱাহাটী? কামাখ্যা মন্দিৰ গুৱাহাটীৰ কোন পৰ্বতৰ ওপৰত অৱস্থিত? অপশ্যন দিয়া হৈছে নীলাচল হিল, চিত্ৰাচল হিল, নৰকাসুৰ হিল আৰু শৰণীয়া হিল। ইয়াৰ পৰা শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ নীলাচল হিল। গুৱাহাটী কামাখ্যা মন্দিৰ নীলাচল পৰ্বতত অৱস্থিত। আৰু ইয়াৰ শুদ্ধ উত্তৰ দিয়া প্ৰথম 10গৰাকীৰ নাম হৈছে PJ বাবু 5818, গণেশ তান্ত্ৰী 9762, ৰাজু পাটৰ, হেমন্ত 4XNLP, প্ৰণৱ দাস 4954, চিৰাজী 27, ৰোহিত মাৰ্দি 3606, পিংকি কাকতি 2431, শিৱানী মৰাণ 5787 আৰু ৰাজু গগৈ। এই 10গৰাকীয়ে প্ৰথম শুদ্ধ উত্তৰ দিছিলে। আৰু আপোনালোকৰ বাবে আজিৰ ভিডিঅ'ৰ প্ৰশ্নটো হৈছে দ্য আছামিজ নভেল মামৰে ধৰা তৰোৱাল ৱাজ ৰিটেন বাই হুম? মামৰে ধৰা তৰোৱাল উপন্যাস কোনে লিখিছিল? অপশ্যন দিয়া হৈছে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য, মামণি ৰয়চম গোস্বামী, ৰজনীকান্ত বৰদলৈ নে ভৱেন্দ্ৰনাথ শইকীয়া? ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব আপোনালোকে কমেণ্ট কৰি কমেণ্ট বক্সত জনাই দিব। মই শুদ্ধ উত্তৰ দিয়া প্ৰথম 10গৰাকীৰ নাম আজিৰ নিচিনাকৈ অহা ভিডিঅ'ত ঘোষণা কৰি দিম। আৰু যদি আপোনালোকক আজিৰ ভিডিঅ'ৰ সম্পূৰ্ণ PDFটো লাগে, মই ডিছক্ৰিপশ্যনত টেলিগ্ৰাম চেনেলৰ লিংকটো দি দিছোঁ। তাতে জইন হৈ আপোনালোকে ফ্ৰীতে PDFটো লাভ কৰিব পাৰিব। গতিকে সোনকালে টেলিগ্ৰাম চেনেলত জইন হৈ পেলাই PDFটো লৈ লওক, কাৰণ পৰীক্ষাৰ আৰু বেছি দিন নাইকিয়া। আৰু আপোনালোকক যদি আৰু মাৰাথন ক্লাছ লাগে প্লিজ কমেণ্ট বক্সত জনাই দিব। মই আজি নিচিনাকৈ মাৰাথন ক্লাছ আনিবলৈ সম্পূৰ্ণ চেষ্টা কৰিম। আজিৰ কাৰণে ইমানখিনি আছিলে। লগ পাম অন্য এটা ভিডিঅ'ত। ধন্যবাদ।